Hi my loves, মই Gitanjali. Ayushman Bhawa আপোনালোকক স্বাগতম জনাইছো. PCOD নাইবা PCOS মহিলা সকলৰ এটা খুব কমন হৰমোনাল ডিসঅৰ্ডাৰ হয় আৰু ইয়াৰ ওপৰত অলৰেডি মই পাৰ্ট 1 এণ্ড পাৰ্ট 2 ভিডিও আপলোড কৰিছো. আপোনালোকে চাই ল'ব. মই লিংক শেয়াৰ কৰি দিম. আজিৰ যেটো আসনা হয় সেই আসনাটোৰ নাম হ'ল Chakki Chalanasana নাইবা ইয়াক Mill Churning Pose বুলিও কয়. এই আসনাটো PCOD নাইবা PCOS ৰ কাৰণে খুবেই বেনিফিশিয়াল হয় কাৰণ এই আসনাটো কৰিলে আমাৰ লিভাৰ, কিডনিজ, পেনক্ৰিয়াছ, দেন ইউটেৰাছ আৰু আমাৰ যি ৰিপ্ৰডাক্টিভ অৰ্গান আছে তাত খুব ধুনীয়া এটা মাসাজ হয়. সো এই আসনাটো আপোনালোকে ডেইলি কৰক 2 পৰা 3 মিনিটলৈকে. আসনাটো কেনেকৈ কৰিব লাগে হেয়া মই আপোনালোকক দেখুৱাম এতিয়া. এই আসনাটো কৰাৰ কাৰণে আপোনালোকে ভৰি দুখন এনেকৈ মেলি দিব লাগিব আগলে. আৰু এতিয়া আমি আমাৰ হাত দুখন ইন্টাৰলক কৰিম এনেকৈ. আৰু যিমান পাৰো আগলে এনেকৈ বডিক ষ্ট্ৰেচ কৰিম. আৰু এতিয়া আমি ইনহেল কৰি মানে উশাহটো লৈ হাতখন যিমান পাৰো আগলে এনেকৈ ষ্ট্ৰেচ কৰি আমাৰ যিখন বাও ভৰি আছে তাৰ ওচৰলৈ লৈ যাম. দেন এগেইন বডিটো বেক সাইডত লৈ যায় এটা ৰাউন্ড বনাম, ও বনাম. আপোনালোকে নিশ্চয় ধৰিব পাৰিছে. আৰু যেতিয়া এই আসনাটো আমি কৰিম আমাৰ যেটো পেলভিস এৰিয়া আছে তাত মাসাজ হ'ব, মানে হেইটো আমাৰ বেস থাকিব. যেটো rotation হৈছে হেয়া পেলভিস এৰিয়াত হৈছে. মই দেখাইছো চাব. এটো আমি কৰিছিলো এন্টি ক্লকৱাইজ. এতিয়া আমি কৰিম ক্লকৱাইজ. ক্লকৱাইজ কৰাৰ কাৰণে আমি আমাৰ হাতখন বাও ভৰিৰ ওচৰলৈ লৈ যাম আৰু উশাহটো লৈ আমাৰ গোটেই বডি যিমান পাৰো আগলৈ ষ্ট্ৰেচ কৰিম. দেন বেক. আপোনালোকে ইকুৱেলি কৰিব. যদি ক্লকৱাইজ 5 টাইমছ কৰে তেতিয়া হলে এন্টি ক্লকৱাইজও 5 টাইমছ কৰিব লাগিব. এই আসনাটোত আমাৰ যেটো পেলভিস এৰিয়া আছে তাত প্ৰেছাৰটো আহিব, মানে যেটো আমি সাৰ্কেল লৈছো হেয়া পেলভিস এৰিয়াৰে ল'ব লাগিব. আকৌ এবাৰ দেখাই দিছো চাব. ভৰি দুখন এনেকৈ মেলি ধৰিছো আগলে আৰু এতিয়া আমি হাত দুখন ইন্টাৰলক কৰিম আৰু হাতখন যিমান পাৰো আগলে ৰাইট ভৰিৰ ওচৰলৈ এনেকৈ লৈ যাম, ষ্ট্ৰেচ কৰিম. এতিয়া উশাহটো লৈ যিমান পাৰো আগলে এনেকৈ দেন বেক, দেন বেক 3 টাইমছ কৰিলো মই. এতিয়া আমি অপোজিট ডিৰেকশ্যনত কৰিম. তাৰ কাৰণে গোটেই বডিটো আগলে ষ্ট্ৰেচ কৰিম. দেন বেক. আপোনালোকে হাত দুখন এনেকৈ কুচাই নানিব, হাত দুখন ষ্ট্ৰেইট থাকিব. আমাৰ বডিটো যাব পিছলে. ধৰিব পাৰিছে নিশ্চয়. এইটো আসনা আপোনালোকে কৰক ডেইলি 2 পৰা 3 মিনিট কৰিব পাৰে. এই আসনা কিটা খুবেই বেনিফিশিয়াল হয়, মানে কাৰণ আমাৰ লিভাৰ, কিডনি আৰু ইউটেৰাছ আৰু ৰিপ্ৰডাক্টিভ অৰ্গানত এটা খুব ধুনীয়া মাসাজ হয়. একচুয়ালি আমাৰ বডিৰ ভিতৰত আমি এনেকুৱা অৰ্গান বিলাকৰ কাৰণে কেতিয়াও এক্সাৰসাইজ নকৰো. আমি যদি আপোনালোকৰ PCOD নাইবা PCOS বহুত বেছি সিভিয়াৰ হয়, মানে বহুত বেছি প্ৰবলেম ফেস কৰি আছে বহুত দিনৰ পৰা, তেতিয়া হলে এজন ভাল গাইনকলজিষ্টক দেখুৱাওক. তেখেতে পৰামৰ্শ দিব আৰু আপোনালোকৰ ডায়েট মেইনটেইন কৰক আৰু এক্সাৰসাইজ কৰক. যেতিয়া প্ৰবলেমবোৰ ষ্টাৰ্ট হয় হেয়া এদিনত ষ্টাৰ্ট নহয়, বহুত সময়ৰ পৰা ষ্টাৰ্ট হৈ এটা সময়ত বহুত সিভিয়াৰ হৈ যায়. তেনেকে ৰিজাল্ট পাবলৈ আপোনালোকে ডেইলি প্ৰেক্টিস কৰিব লাগিব. এয়া নহয় যে 10 দিন কৰিছো কৰি পেলাই ৰিজাল্ট আশা কৰিছো তেনেকে ভাবিলে নহব. আপোনালোকে কনসিস্টেন্সি দেখাব লাগিব, মানে ৰেগুলাৰ থাকিব লাগিব. যিকোনো আসনা কৰে, যিকোনো এক্সাৰসাইজ কৰে হেয়া আপোনালোকে যদি ডেইলি বেসিছত কৰে তেতিয়াহে তাৰ ৰিজাল্ট পাব. সো আশা কৰিছো এই ভিডিওটো চাই আপোনালোক উপকৃত হ'ব. যদি মোৰ ভিডিওটো ভাল লাগিছে তেতিয়া এটা থাম্বছ আপ দিব আৰু যদি এতিয়ালৈকে চেনেলটো সাবস্ক্ৰাইব কৰা নাই তেন্তে চেনেলটো সাবস্ক্ৰাইব কৰিব. এনেকুৱা ভিডিও লৈ আকৌ আপোনালোকৰ মাজলৈ আহিম. আপোনালোকলৈ সুস্বাস্থ্য, শান্তি আৰু সমৃদ্ধি মোৰ ফালৰ পৰা. ষ্টে হ্যাপি এণ্ড ষ্টে হেলদি. লাভ ইউ অল.